Hi guys, welcome to my YouTube channel. এতিয়া আনবক্সিং কৰিম একশ্যন কেমেৰা এটা sj6 এইটো এইখন মোৰ মৰমৰ দাহ আনবক্সিং কৰিম এতিয়া মই এইটো চাই থাকক এইটো হয় মেইনটো মজা এতিয়া বাহিৰ মে যাও এইবিলাক এইটো মেইনটো এতিয়া বাইক সাইকত ট্ৰেভেল কৰিবলৈ এইটো লাগিব আৰু এইটো নহ'লেতো বাইকত ট্ৰেভেলিং কৰিবলৈ প্ৰব্লেম হয় এইটো আহি গ'ল তাৰপিছত এইটো সেইবিলাক মাউথ আহিছে এইটো লগাব পৰা এইটো তাৰপিছত এইটো হেলমেট ফিটিং চাগে এইটো ষ্টিকাৰ এইটো জ্ঞান বাবা বুক কোনোবাই পঢ়ে চবে নপঢ়ে তাৰপিছত এইটো এইটো ভাল বস্তু এটা আহিছে এইটো আপোনাৰ প্ৰথম এইটো মেইন পাৰ্টটো খুলি লওঁ এইটো এই পেকেটটো আৰু লগৰ হয় এইটো স্কেচ নকৰিবৰ কাৰণে এইটো ইয়াত দিয়া হৈছে মজা এইবিলাকতো পিছত চাম মেইন এইটো হেলমেটৰ দুটা দিয়ে হেলমেটৰ দুটা কেচিং কিবা থাকিব আপোনাৰ আৰু এইটো ৱাটাৰপ্ৰুফ নহয় আৰু এইটো ৱাটাৰপ্ৰুফ হয় এতিয়া এইবিলাক বাদ দিয়ক এইটো ফাৰ্ষ্ট কথা এইটো অন কৰি লওঁ আমি ৰবৰটো খুলি এইটো লগো আহিব আপোনাৰ এইটো কি হয় চাওঁ স্লো ভিডিঅ' ফটো কাৰ ভিডিঅ' ফটো আৰু ৱাটাৰ ঠিক আছে তাৰপিছত ৰিজলিউশ্যন 4K 24 এপিছড 2K 1080p 60 এপি তাৰপৰা 50 30 25 30 এতিয়া ইয়াৰ ভিডিঅ' এটা কৰি চাওঁ ভিডিঅ'টো কেনেকুৱা আহিব ভিডিঅ' কোৱালিটিটো মোটামুটি ঠিকে আছে আৰু মই বাইকত ট্ৰেভেলাৰ কৰি মেলি আপোনালোকক দেখাম 4K কেনেকুৱা শ্বুট হৈছে 1000ত কেনেকুৱা আহিছে 780ত কেনেকুৱা আহিছে 360ত কেনেকুৱা আহিছে এইটো দেখুৱাম মই এইটো আছিলে ফাইনেলি এইটো আপোনালোকৰ ফাৰ্ষ্ট যোনে ব্লগিং বা বাইক চলাই হেলমেটত লগাব পৰা বস্তু আছে এইটো ট্ৰাই কৰিব পাৰে এইটো ইমানো দাম নহয় 10,500 এনেকুৱা কিবা এটা এইটো মোৰ এতিয়া ৰাতিপুৱাই পাইছে সেইটো কাৰণে আপোনালোকে চাব পাৰে ইয়াত বেয়া অপশ্যন নাই ইমান আপোনাৰ সাইজ ফটো সেটিংছ কিবৰ্ড অটো পাৱাৰ এইবিলাক আছে চাব পাৰে ধুনীয়াকৈ ভিডিঅ' ফ'কাছটো ইমান বেয়া নহয় এতিয়া মই এইটো হেলমেটত ফিটিং কৰিম আপোনালোকক দেখুৱাম এইখন মোৰ মৰমৰ দাহ এইটো অলপ এনেকৈ মাৰি ল'ম যাতে বস্তুটো বহে জেগাত নহ'লে নবহিব এইটো মিক্স কৰিব লাগে অলপ টাইম লাগিব মিক্স কৰোঁতে
খুলি এই ৰঙাটো আঁতৰাই হেলমেটৰ এইটো অংক লগাই তাৰপিছত এইটো সাইডত দি সাইডত দি এইটো তাত সোমাই গৈছে নেকি এইটো কৰি ইফালেও দি দিয়াৰ পিছত নহ'লে কেতিয়াবা আপুনি বাইক চলাই থাকিলে সৰি পৰিব এইটো টাইট হয় বাট সৰি পৰিব মানে কেতিয়াবা সৰি পৰিলে আপোনাৰ পৰি গ'লেতো গম পায় বাইক চলালে কিমান স্পীড যাব কামটো হৈ গ'ল এইটো উকাব দিম শুকোৱাৰ পিছত আপোনালোকক মই বাইকখন এইটো ইয়াত এনেকৈ সোমাব বঢ়িয়া এইটো এতিয়া টাইট কৰাই মেলি অকণমান হেঁচি দিব হেঁচি মেলি লগাব আৰু যেতিয়া টাইট হ'ব নিজে নিজে তেতিয়া আপোনালোকক দেখুৱাম মই এইটো এনেকুৱা টাইপৰ হ'ব আপুনি এনেকৈ চাব পাৰে এইটো এতিয়া ভিউ চাওঁগে একশ্যন কেমেৰাটো কিমান ভিউ দিব পাৰে আৰু কিমান ভাল হয় সেইটো চাওঁগে বলক এতিয়া 720-30 APS 720-60 APS 1080-30 APS 1020-30 APS 1080-25 APS 1080-30 APS 4.3 1080-50 APS 1080-60 APS 1080-60 APS 2K 30 APS 2K 30 APS 4K 24 APS 4K 24 APS যদি ভিডিওটো ভাল পালে চাই লাইক কমেন্ট এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই